এই ভিডিঅ'টো আমি ডিছকাছ কৰিম মহো গীতৰ প্ৰশ্নোত্তৰখিনি এতিয়া এক নম্বৰটো আমাৰ প্ৰয়োজন নাই দুই নম্বৰটোত আমাক দিছে যে পাঠত থকা মহো গীতটোৰ অন্তধৰণী মিলি থকা শব্দবোৰ বাছি উলিয়াই লিখা মানে পয়েমটো একেবাৰে লাষ্টৰ শব্ দুটা শব্দ মিলি থকাকেইটা তোমালোকে লিখি দিব লাগে যেনেকৈ এটা এক্সাম্পল দিয়া আছে হৌ লৌ আমি সেনেকৈ এইকেইটা যেনেকৈ পৰিল মৰিল ভাইৰে খাইৰে এনেকৈ তোমালোকে পয়মৰ একেবাৰে শেষত শেষত যোনকেইটা দিয়া আছে লিখি দিব পাৰা বা এইকেইটা চাই কিনে লিখি ল'বা তিনি নম্বৰটোত আমাক দিছে যে মহো গীতটিত দুবিধ কৃষি সঁজুলি নাম আছে আৰু সেই সঁজুলিকেইটাৰ নাম কি কি বুলি লিখিব দিছে আৰু ছবি আঁকিব গৈছে ছবি তোমালোকে চাই আঁকি ল'বা ইয়াৰ উত্তৰটো হ'ব শিৰলো আৰু মৈ চাৰি নম্বৰৰ প্ৰথম প্ৰশ্নটো দিছে মৌ মাৰিবলৈ চেমনিয়াহঁতে হাতে হাতে কি লৈছে উত্তৰটো হৈছে মৌ মাৰিবলৈ চেমনিয়াহঁতে হাতে হাতে টাঙোন লৈছে খটোত আমাক দিছে সিডাল গছত গা ঘঁহঁতে কি হ'ল উত্তৰটো হৈছে সিডাল গছত গা ঘঁহঁতে হিডেলি পৰিল আৰু সকলো মৰিল ঘ নম্বৰটোত আমাক দিছে মই খেদিবলৈ যোৱা ল'ৰাহঁতক গৃহস্থই চাউল সলনি কি দিছে উত্তৰটো হৈছে মই খেদিবলৈ যোৱা ল'ৰাহঁতক গৃহস্থই চাউল সলনি কৰি দিছে তাৰপিছত ঘ নম্বৰটোত আমাক দিছে টকা আৰু শিকি মানে কি উত্তৰটো হৈছে টকা মানে হ'ল এটকীয়া মুদ্ৰা আৰু শিকি মানে হ'ল পঁচিছ পইচা মুদ্ৰা প্ৰথম চটোত আমাক দিছে মহো গীতটোত উল্লেখ থকা নৈখনৰ নাম লিখা উত্তৰটো হৈছে মহো গীতত উল্লেখ থকা নৈখনৰ নাম বুঢ়া দিয়া এতিয়া তোমালোকে যদি ইমানলৈকে চালা তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাৰিবা ছয় নম্বৰটোত আমাক দিছে মহো গীতত থকা পাঁচটা বিশেষ আৰু পাঁচটা ক্ৰীড়াপদ বাছি উলিয়াই তাৰ মান্য ৰূপ দিয়া সেনেকৈ ইয়াত তোমালোকে এই চাৰ্টখন চালে দেখি পাবা পাঁচটা পাঁচটা দিয়া হৈছে বিশেষ্য পথ হৈছে টকান টকান মানে হৈছে টাঙোন হিডেলী মানে হৈছে হিদল নুন মানে হৈছে লোন সেইকেইটা তোমালোকে চাই কেনে লিখি ল'বা তাৰপিছত আমাৰ সাত নম্বৰখিনি আহিলে বাক্য ৰচনা কৰা প্ৰথমটোত আমাক দিছিলে চক চকীয়া আমি উত্তৰটো লিখিলোঁ যে যদুৱে ঘৰখন মুচি চকচকীয়া কৰি থৈছে তাৰপিছত এইটো দিছে চিকমিকীয়া উত্তৰটো হৈছে মানে বাক্য ৰচনাটো হৈছে বিয়াৰ দিনা সকলোৱে চিকমিকীয়াকৈ কাপোৰ পিন্ধি বিয়া খাবলৈ যায় তাৰপিছত আমাক তিনি নম্বৰটোত দিছে শিকি উত্তৰটো হৈছে ৰামৰ হাতত চাৰিটা শিকি আছে তাৰপিছত চাৰি নম্বৰটোত দিছে শিৰলু আমি লিখিলোঁ শিৰলুৰ পৰশত পথাৰখন পুনৰ জীপাল হৈ উঠে তাৰপিছত পাঁচ নম্বৰটো আমাক দিছে টাঙোন উত্তৰটো লিখিম আমি ৰামে টাঙোনেৰে কুকুৰটোক পিঠিত কোবালে তাৰপিছত আমাক আঠ নম্বৰখিনি দিছে মহো গীতত যোনকেইটা শব্দ দিয়া আছিলে সেইখিনি আমি মান্য অসমীয়াৰ ওপৰত লিখিব লাগে মানে মডাৰ্ণ অসমীয়াত আমি এতিয়া কি বুলি কওঁ সেনেকৈ প্ৰথমটো দিছিলে টকনা টকনা মানে টাঙো তাৰপিছত ছেকেণ্ডটো দিছে মাই ৰ'বা মাই ৰ'বা মানে মচিবলৈ সেনেকৈ তোমালোকে বাকীখিনি চাই কিনে লিখি ল'বা এতিয়া তোমালোকে যদি ইমানলৈকে চালা তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাৰিবা